নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। কথাতে কোৱা হয় নহয় জানো যে দেহা থাকিলেহে বেহা। এতিয়া দেহা ভালে থকাটো অৰ্থাৎ আমি সুস্বাস্থ্যৰ অধিকাৰী হৈ থকাটো, আমি নিৰোগী হৈ থকাটো বা বেমাৰ আজাৰ হ'লেও আমি নিৰোগী হৈ উঠাটো অত্যন্তই জৰুৰী। আৰু এতিয়া আমাক নিৰোগী কৰি ৰাখিবলৈ বা আমাক স্বাস্থ্য ভাল কৰি ৰাখিবলৈ স্বাস্থ্যখণ্ডৰ আমাৰ জীৱনত যথেষ্ট এক অৰিহণা আছে, এক বিশেষ অৰিহণা আছে। আৰু স্বাস্থ্যখণ্ড বুলি কোৱাৰ লগে লগে চিকিৎসকসকল, চিকিৎসা কৰ্মীসকল আৰু চিকিৎসা প্ৰতিষ্ঠানসকল সমূহৰ এই গোটেইখিনিৰে যথেষ্ট এক অৰিহণা আছে। এতিয়া মহামাৰীয়ে হওক বা আন যিকোনো সময়তেই হওক, তেওঁলোক আমাৰ বাবে সাহস। আমি বিগত বছৰসমূহতো দেখিলোঁ কি ধৰণে মহামাৰীৰ সময়তো তেওঁলোকৰ সাহসেৰে আমি আগবাঢ়িবলৈ বা থিয় হৈ থাকিবলৈ পাৰিছোঁ। আৰু তেওঁলোকৰ যিখিনি অৱদান, সেই অৱদানক, সেই অৰিহণাক উদযাপন কৰি আমাৰ চতুৰ্থবাৰৰ বাবে আমি আয়োজন কৰিছোঁ অসম হেলথ কেয়াৰ এক্সেলেঞ্চ এৱাৰ্ড 2022। আমি সন্মানিত কৰিবলৈ বিচাৰিছোঁ তেনে বিশেষ ব্যক্তিসকলক আৰু তেনে বিশেষ প্ৰতিষ্ঠানসমূহক। দি আসাম হেলথ কেয়াৰ এক্সেলেঞ্চ এৱাৰ্ডছ ইজ এন ইনিচিয়েটিভ অফ নিউজ 18 অসম নৰ্থ ইষ্ট টু ৰেকগনাইজ দি এফৰ্টছ এণ্ড এচিভমেণ্টছ অফ প্ৰফেচনেলছ এণ্ড হেলথ কেয়াৰ ইনষ্টিটিউচনছ হু হেভ কণ্ট্ৰিবিউটেড ইমেন্সলি ফৰ দ্য ডেভেলপমেণ্ট অফ হেলথ কেয়াৰ চেক্টৰ ইন আসাম এণ্ড দ্য এৱাৰ্ডছ দেট ষ্টাৰ্টেড ইন 2019 এণ্ড দিছ ইয়াৰ উই আৰ ইন টু দ্য ফ'ৰ্থ ইয়াৰ অফ দ্য এৱাৰ্ডছ। The award is intended to encourage and motivate others towards bigger and better achievements in the healthcare sector. The selection of awardees is based on nominations and after a thorough screening of the nomination forms by a team of jury members comprising professionals from the industry and people who are actively associated with the industry. তেনেহলে আমাৰ এই যাত্ৰা, আমি আজি যাত্ৰা আমি আগবাঢ়ি গৈ থাকিম, গৈ আগবঢ়াই লৈ যাম আমাৰ অনুষ্ঠান। কিন্তু তাৰ পূৰ্বে আমি সেইসকলক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ যিসকলৰ সহায়েৰে আমি খুব সুন্দৰকৈ অনুষ্ঠানটোৰ আয়োজন কৰিবলৈ পাৰিছোঁ। আমাৰ স্পনচাৰ্ছসকল অইল ইণ্ডিয়া লিমিটেড প্ৰেজেণ্টছ নিউজ 18 অসম হেলথ কেয়াৰ এক্সেলেঞ্চ এৱাৰ্ড 2022 ইন এছ'চিয়েশ্যন উইথ ডিৰেক্টৰেট অফ হেলথ চাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰ আসাম, নেশ্যনেল হেলথ মিছন আসাম, আসাম ষ্টেট এইডছ কণ্ট্ৰল ছ'চাইটি এণ্ড ষ্টেট বেংক অফ ইণ্ডিয়া। আমি তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিম এই সুযোগতে। আমি অনুষ্ঠান আগবঢ়াই লৈ যাম। যিহেতু আমি কৈছোঁৱে যে আমি বিভিন্ন শিতানত চিকিৎসকসকল, চিকিৎসা কৰ্মীসকল আৰু প্ৰতিষ্ঠানসমূহক সন্মানিত কৰিবলৈ বিচাৰিছোঁ। কিন্তু অনুষ্ঠানৰ আগবঢ়াৰ আগতে বা অনুষ্ঠানৰ এই পৰ্বলৈ যোৱাৰ পূৰ্বে উই হেভ ডিচাইডেড টু কেৰি অন উইথ আৰ পেনেল ডিছকাশ্যন right now, and today's topic of discussion is telemedicine, a platform for resilient health ecosystem. And to introduce us to this topic, I would like to request Dr. Mandeep Horma Bokhisto, State Nodal Officer, Teleconsultation, NHM Assam, to please come forward and give us a brief presentation. ৰাজ্যৰ স্বাস্থ্যখণ্ডত অতুলনীয় অৱদানেৰে মহিয়ান সেইসকল পুৰুধা ব্যক্তি তথা সেইসমূহ প্ৰতিষ্ঠানক আমি সন্মান জনাইছোঁ। তাৰ মাজতে কথা হৈছিল ঔষধ যোগানৰ, দুৰ্গম অঞ্চললৈ কেনেকৈ তৎক্ষণাত যোগান ধৰিব পাৰি ঔষধ। টেলিমেডিচিন, এ প্লেটফৰ্ম ফৰ ৰেজিলিয়েণ্ট হেলথ ইক'চিষ্টেম, বিষয়টোক লৈ অনুষ্ঠানত সামগ্ৰিক আলোচনা হয়। এন এইচ এম আসামৰ ষ্টেট নডেল অফিচাৰ ডক্টৰ মনদীপ শৰ্মা বৈশিষ্ঠই আগবঢ়াই বিশেষ বিবৃতি। ই সঞ্জীৱনী অ' পি ডি এণ্ড ই সঞ্জীৱনী এইচ ডব্লিউ চি। নাও ই সঞ্জীৱনী অ' পি ডি ইজ এ এপ বেছড প্ৰগ্ৰেম ৱেৰ A patient can download the app from Google Play Store and he can connect to a doctor from anywhere. Homantoral koi News 18 Aham North East Store Senior Associate Editor Niloy Bhattacharjoy. Aadhara Pazzoniya paneler hoisil ek bishesh porchalochonao. Today we would like to discuss on telemedicine, a platform for resilient health ecosystem. See, when we say telemedicine, you have doctor has also rightly pointed out that you need an app, you have a mobile, then you call up and the app will respond. So when we talk about আলোচনাত ভাগ লয় ডক্টৰ মনদীপ শৰ্মা বৈশিষ্ঠৰ লগতে জিএমচিএইচৰ মাইক্ৰবায়লজি বিভাগৰ এছ'চিয়েট প্ৰফেচৰ ডক্টৰ সৈয়দ তনবীৰ আলম, IIT গুৱাহাটীৰ চিভিল ইঞ্জিনিয়াৰিং বিভাগৰ এছ'চিয়েট প্ৰফেচৰ বুদ্ধদিত্য হাজৰা, হেলথ চিটি হাস্পতালৰ ইণ্টাৰনেল মেডিচিন এণ্ড ক্ৰিটিকেল কেয়াৰ বিভাগৰ সঞ্চালক ডক্টৰ ব্ৰজেন্দ্ৰ লহকৰ আৰু সমাজ সেৱক তথা নেশ্যনেল টিবি এলিমিনেশ্যন প্ৰগ্ৰামৰ বিশেষজ্ঞ ডক্টৰ অৰূপজ্যোতি কাকতীয়া। থেংক ইউ নিলয় ভট্টাচাৰ্য এণ্ড আৰ এষ্টিমড পেনেলিষ্ট। আৰু আচলতে ক'বলৈ গ'লে টেলিমেডিচিন এই ক্ষেত্ৰখন বিশাল আৰু ফাষ্ট ইভলভিং, আৰু হয়তো বহু কথা আমাৰ পাতিবলগীয়া ৰৈ গ'ল, আৰু হয়তো আৰু বহুখিনি ইয়াত নতুনত্ব সংযোজন হৈ থাকিব, সময় যিধৰণে আগবাঢ়ি গৈ থাকিব।
তেনেহলে আমি আমাৰ মুখ্য কাৰ্যসূচীৰ মাজলৈ লাহে লাহে আগবাঢ়িবলৈ বিচাৰিম আৰু এই মুহূৰ্তত আমাৰ সৈতে আহি উপস্থিত হৈছে হি আজিৰ আমাৰ মুখ্য অতিথি আমাৰ আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি ৰাজ্য চৰকাৰৰ মাননীয় মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া উই আৰ ভেৰি হেপী টু এনাউন্স দেট উই হেভ শ্ৰী কেশৱ মহন্ত অনাৰেবল মিনিষ্টাৰ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ ছায়েন্স এণ্ড টেকনলজি আই টি গভৰ্ণমেণ্ট অফ আছাম এজ আৰ চিফ গেষ্ট টুডে এণ্ড আই উড লাইক টু ৰিকুৱেষ্ট আৰ ৰিজনেল হেড কৌশিক বেজবৰুৱা টু প্লিজ কাইণ্ডলি এস্কৰ্ট the guest to the podium, our chief guest to the podium, and I would also like to request Mr. Rajesh Sareen, Executive Vice President of Network 18, to come to stage and felicitate the Honorable Chief Guest. Thank you very much for your time. I am very happy to be here. This is a book and a selling story. আমি আমাৰ পৰৱৰ্তী কাৰ্যসূচী বন্তি প্ৰজ্বলন কাৰ্যসূচীলৈ আগবাঢ়িবলৈ বিচাৰিম ধন্যবাদ আমি আসন গ্ৰহণ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ উই হেভ আৱাৰ ভেৰি অ'ন ভাস্বতী কলিতা ৰিনাউণ্ড ডান্সাৰ She'll be presenting a special performance in this evening and she'll be paying obeisance to Lord Krishna by performing a Krishna Vandana. ধন্যবাদ ধন্যবাদ ভাস্বতী কলিতা আমাক মন্ত্রমুগ্ধ করার বাবে এই সুন্দর পারফরমেন্সৰ জৰিয়তে তেনেহলে আমি লাহেকে আমাৰ মুখ্য কাৰ্যসূচীৰ মাজলৈ আমি আগবাঢ়িবলৈ বিচাৰিম আৰু তাৰ বাবে মই আমাৰ আজিৰ মুখ্য অতিথি ৰাজ্য চৰকাৰৰ মাননীয় পৰিয়াল আৰু স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক মঞ্চলৈ আমন্ত্ৰণ কৰিবলৈ বিচাৰিম এণ্ড উড অলছো লাইক টু ইনভাইট অন ষ্টেজ মিষ্টাৰ ৰাজেশ সৰীন এক্সিকিউটিভ ভাইচ প্ৰেচিডেণ্ট নেটৱৰ্ক 18 তেনেহলে আমি লাহেকে আগবাঢ়ো আমাৰ প্ৰথমটি শিতানলৈ এণ্ড দ্য ফাৰ্ষ্ট কেটেগৰী অফ এৱাৰ্ড ইজ এক্সেলেন্স ইন আউটৰিচ হেলথ কেয়াৰ কেন ইউ হেভ দ্য এভি মাৰুৱাৰী হস্পিটেলছ গাঁৱে ভূঞে চহৰে নগৰে বিনামূলীয়া স্বাস্থ্য সজাগতাৰ প্ৰয়াস বিনামূলীয়াকৈ চিকিৎসক তথা হস্পিটেলৰ কৰ্মচাৰীয়ে আগবঢ়ায় চিকিৎসা সেৱা দিয়ে ঔষধো সাধারণ রাইজর মাজত বহুলভাবে সমাদৃত চিকিৎসা প্রতিষ্ঠান মাৰুৱাৰী হস্পিটেলস মাৰুৱাৰী হস্পিটেলখনত আজিলৈকে লক্ষাধিক প্রসূতিয়ে সুকলমে সন্তান জন্ম দিয়াৰ আছে অভিলেখ জেনেৰেল ৱার্ডৰ রোগীক 100% বিছনাৰ ভাড়া নার্সিং ডাক্তৰৰ খৰচ খাদ্য আদি বিনামূলীয়াকৈ যোগান ধৰা হয় এই হস্পিটেলখনত আমি নিউজ 18 অসম নর্থ ইষ্টে হস্পিটেলখনৰ এই বিশেষ পদক্ষেপৰ শলাগ লৈ আগবঢ়াইছো এক্সেলেন্স ইন আউটৰিচ হেলথ কেয়াৰৰ সন্মান এণ্ড মে আই ৱেলকাম নাও অন ষ্টেজ মিষ্টাৰ আৰ এছ যোশী এণ্ড মিষ্টাৰ ৰোহিত উপাধ্যায় অফ মাৰুৱাৰী হস্পিটেলছ টু প্লিজ কাম ফৰৱাৰ্ড এণ্ড একচেপ্ট দি এৱাৰ্ড ৰিপ্ৰেজেণ্টিং ইউ আ চাৰ্টিফিকেট দেট ৰিডছ The Certificate of Appreciation for Excellence in Outreach Healthcare has been presented to Marwari Hospitals, Guwahati for delivering health and happiness beyond urban limits on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad. Moving now to the second category of awards. Aru ei hitanot, sari goraki koi bijeta ase, sari tikoi ami honman agbarhabole bisarim.
Can we have the AV for the Swachhata Wellness Government Hospital Award? উত্তর লক্ষিমপুরের সাপরিগাঁও নগর প্রাথমিক স্বাস্থ্য কেন্দ্রটিয়ে 2018-19 বর্ষত লাভ করেছিল ইউপিএসসি ক্যাটেগরির অসমৰ ভিতৰত প্রথম কায়কল্প বঁটা। পরিষ্কার পরিচ্ছন্নতা, সুব্যবস্থাপনার ক্ষেত্রত নামোজ্জ্বলা রাষ্ট্রীয় নগর স্বাস্থ্য অভিযান অসমৰ অধীনস্থ নগর প্রাথমিক স্বাস্থ্য কেন্দ্রটি পরিপাটিক ইয়াত নিয়মিতভাবে চলে বহিবিভাগৰ চিকিৎসা সেবা, শিশুর টিকাকরণ, প্রসূতি মাতৃৰ টিকাকরণ, পরীক্ষাগার আদি। চিকিৎসালয়খনের পরিবেশ দেখিলে সকলোৱে একমুখে শলাগে আর ই প্রমাণ করে সদ্ভাবনা থাকিলে সকলো সম্ভব। আমি নিউজ 18 অসম নর্থ ইস্টে কেন্দ্রটিলৈ আগবাইছো স্বচ্ছতা ওয়েলনেস গভর্নমেন্ট হসপিটাল অ্যাওয়ার্ড। So, when I welcome on stage Dr. Pulok Borgohai to please come forward and accept the award on behalf of Saporigaon UPHC North Lakhimpur. We are felicitating you with a Gamusa trophy, flower bouquet, and a certificate which reads, "This certificate of appreciation for Swachhata Wellness Government Hospital Award has been presented to Saporigaon UPHC North Lakhimpur for amalgamating health and hygiene in government hospitals." On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad. Akhon grahan koribole anurodh janalo. Ei hitanote Swachhata Wellness Government Hospital Award. Ei hitanote ditiyo goraki bijeta nokun. Sahok. Bhagyapur Mini PHC, Golaghat. গোলাঘাটৰ এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰই আজৰিছে ইটোৰ পিছত সিটোকৈ বঁটা। স্বাস্থ্যকেন্দ্ৰটিৰ চিকিৎসক প্ৰিয়ংকা দেৱী আৰু স্বাস্থ্যকেন্দ্ৰটিত কৰ্মৰত স্বাস্থ্যকৰ্মীসকলৰ প্ৰচেষ্টাত এক সুকীয়া পৰিৱেশ গঢ়ি উঠিছে কেন্দ্ৰটো। সীমিত কৰ্মচাৰী আৰু সীমিত সুবিধাৰ পিছতো এজন ৰোগীৰ বাবে এখন উন্নত আৰু সকলো সুবিধা উপলব্ধ এই স্বাস্থ্যকেন্দ্ৰটোত। পৰীক্ষাগাৰ, ৰোগী বা প্ৰসূতিক চিকিৎসা কৰা কোঠা, ঔষধৰ ভঁৰাল, পরিষ্কার পরিচ্ছন্নতা আর অত্যাধুনিক ব্যবস্থায় জাকত জিলিকা করে রাখিছে এই স্বাস্থ্যকেন্দ্রটি। সেয়েহে আমি নিউজ 18 অসম নর্থ ইস্টে কেন্দ্রটিলৈ আগবাইছো স্বচ্ছতা ওয়েলনেস গভর্নমেন্ট হসপিটাল অ্যাওয়ার্ড। So I would now like to welcome on stage Dr. Priyanka Devi, in charge of the PHE, to please come onto the stage and accept the award on behalf of Bhagyapur MPHC Golaghat. Representing a Gamusa Trophy, Flower Bouquet, and a Certificate. The citation reads, "This Certificate of Appreciation for Swachhata Wellness Government Hospital Award has been presented to Bhagyapur MPHC Golaghat for amalgamating health and hygiene in the government hospitals on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad, akhon grahan koribole anurodh janalo. মই কৈছিলোঁৱে যে এই শিতানত আমাৰ চাৰিটিকৈ বঁটা আছে আৰু তৃতীয়গৰাকী বিজেতা নকোন বা তৃতীয়গৰাকী বঁটা প্ৰাপক নকোন চাওঁ আহক কেন হাতী এবি। তিনিচুকীয়াৰ লিডুত 1984 চনতে স্থাপিত লিডু ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়খন। এই চিকিৎসালয়খনে তিনিচুকীয়া জিলাখনৰ ভিতৰত চাফ চিকুণ, পৰিষ্কাৰ পৰিচ্ছন্নতা, ৰোগীক চিকিৎসা সেৱা আৰু শৃংখলাবদ্ধভাৱে সজাই পৰাই ৰখাৰ ক্ষেত্ৰত জিলাখনৰ ভিতৰতে ধাৰাবাহিকভাৱে 5 বাৰকৈ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টে চিকিৎসালয়খনলৈ আগবঢ়াইছো স্বচ্ছতা ৱেলনেছ গভৰ্ণমেণ্ট হস্পিটেল এৱাৰ্ড। বঁটা গ্ৰহণ কৰিবলৈ মঞ্চলৈ আমন্ত্ৰণ জনাইছো ডক্টৰ পুলক পল, ছিনিয়ৰ মেডিকেল এণ্ড হেল্থ অফিচাৰ, লিডু MPHC তিনিচুকীয়া। Okay, let me read out the certificate. The Certificate of Appreciation for Swachhata Wellness Government Hospital Award has been presented to Lido MPHC Tinsukia for amalgamating health and hygiene in government hospitals on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. And let's now introduce you to the fourth awardee for this very category. The category is Swachhata Wellness Government Hospital Award. Can we have the AV? Dolakhal Mini PHC, Nalbari.
নলবাৰীর এখন বিশেষ চিকিৎসালয় দোলাহাল প্রাথমিক চিকিৎসালয়। সরকারী চিকিৎসালয় বুলিলে সততে মনলৈ অহা লেতেরা কদর্যময় পরিবেশের ছবিখনক ভুল প্রতিপন্ন করেছে দোলাহাল প্রাথমিক চিকিৎসালয়ে। এটি ক্ষুদ্র অঞ্চলের জনসাধারণক সেবা আগবার উদ্দেশ্যে চিকিৎসালয়খনের প্রতিগী কর্মীয় করে গেছে অপ্রাণ চেষ্টা। পদুলিমুখের একেবারে অন্তঃভাগ লিভার রুম দুগ্ধপান কক্ষলৈ প্রতিটি কোঠাই উজলি আছে স্বচ্ছতারে। আমি নিউজ 18 অসম নর্থ ইস্টে এই চিকিৎসালয়খনলৈ আগবাইছো স্বচ্ছতা ওয়েলনেস গভর্নমেন্ট হসপিটাল অ্যাওয়ার্ড। I now welcome Dr. Kumud Bonia, MNHO1, to please come forward to the stage and accept the award on behalf of Dolahal MPHC, Nalbari. I'll read out the citation again. This Certificate of Appreciation for Swachhta Wellness Government Hospital Award has been presented to Dolahal MPHC, Nalbari for amalgamating health and hygiene in government hospitals on the 22nd of March 2022. Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Thank you. ধন্যবাদ। আপোনাকো আসন গ্রহণ করবলৈ অনুরোধ জানালো। তৃতীয়টি শিতানলৈ আগবাঢ়িবলৈ বিচাৰিম। এণ্ড দ্য ক্যাটেগরি, দ্য থার্ড ক্যাটেগরি ইজ বেস্ট হেলথ কেয়ার এনজিও অফ দ্য ইয়ার। ক্যান ইউ হ্যাভ দ্য এভি বেস্ট হেলথ কেয়ার এনজিও অফ দ্য ইয়ার? সেবা, প্রয়োজনীয় কর সহায়, সুস্থ নারী, সবল সমাজ, কন্যা মাতৃৰ সুস্থ শরীরের চিন্তা, ঘরে ঘরে আতরক দুশ্চিন্তা, সকলে পাওক ধোয়াবিহীন চৌকা, ঘরে ঘরে জ্বলক বিজুলি বাতি। 350টা সক্রিয় সহায়ক গোট আর 20,000 কর্মীরে সেবায় উত্তর পূবত আগবাই আছে সেবা। মহিলাসকল উদ্দেশ্যে কেবালানি বিশেষ অনুষ্ঠান, নিশামুক্তি কেন্দ্র স্থাপন তথা রাইজর মাজত সজাগতার কার্যসূচী আদিরে প্রতিষ্ঠানটে নিউজ 18 অসম নর্থ ইস্টর তরফের স্বীকৃতি হিসাবে লাভ করবলে সক্ষম হয়েছে বেস্ট হেলথ কেয়ার এনজিও অফ দ্য ইয়ারের সম্মান। কথা গ্রহণ করবলে মঞ্চলে মো আমন্ত্রণ জানাইছো এবার মিস্টার বিবেক বড়া, ম্যানেজিং ট্রাস্টি সেবা। সম্মান জানাবলে বিচারিছো গামোসা, এটি ট্রফি আর ফ্লাওয়ার বুকে আর লগতে এখন সার্টিফিকেট দ্যাট রিডস আউট দ্যাট রিডস দিস সার্টিফিকেট অফ অ্যাপ্রিসিয়েশন ফর বেস্ট হেলথ কেয়ার এনজিও অফ দ্য ইয়ার হ্যাজ বিন প্রেজেন্টেড টু সেবা, সোশ্যো ইকোনমিক কালচারেল এডুকেশনাল রিসার্চ অ্যান্ড ডেভেলপমেন্ট অর্গানাইজেশন ফর ক্রিয়েটিং অ্যাওয়ারনেস টু অ্যাচিভ স্বাস্থ্য অ্যান্ড সেবা অন দ্য 22nd অফ মার্চ 2022 গুয়াহাটি, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad. Chaturthoti hitanole agbaro tene hole, and the category is Outstanding Contribution to Rural Healthcare. Aditya Diagnostics and Hospitals. Rajyor chikitsa khondor bhitoroti onyotom Dibrugarhor Aditya Diagnostics and Hospital. Byaktigoto khondor chikitsaloykhone eibar bhori dibo Rupali Jayanti Borhot. উজনি অসমৰ সৰ্ববৃহৎ আৰু অতিকৈ ভৰসাযুক্ত হস্পিটেল আদিত্য ডায়েগনষ্টিক্স। দুৰ্গম অঞ্চলৰ লোকৰ বাবে চিকিৎসা সেৱা আগবঢ়াই উপকৃত কৰি আহিছে হস্পিটেলখনে। ভিন্ন ৰোগৰ অথবা ভিন্ন বিভাগৰ চিকিৎসা সেৱাৰ ক্ষেত্ৰত চিকিৎসালয়খনৰ আছে যথেষ্ট সুনাম। অস্ত্রোপচারত অত্যাধুনিক সা সঁজুলির ব্যবহার চিকিৎসালয়খনের লেখত লবলগা দিশ। নিউজ 18 অসম নর্থ ইস্টর তরফের প্রতিষ্ঠানখন আউটস্ট্যান্ডিং কন্ট্রিবিউশন টু রুরাল হেলথ কেয়ারের সম্মান। টু রিসিভ দি অ্যাওয়ার্ড মে আই নাও ওয়েলকাম অন টু স্টেজ ডক্টর নির্মল সাহেওয়ালা, ম্যানেজিং ডিরেক্টর অফ আদিত্য ডায়াগনস্টিক অ্যান্ড হসপিটালস। দ্য সার্টিফিকেট অফ অ্যাপ্রিসিয়েশন ফর আউটস্ট্যান্ডিং কন্ট্রিবিউশন টু রুরাল হেলথ কেয়ার হ্যাজ বিন প্রেজেন্টেড টু আদিত্য ডায়াগনস্টিক অ্যান্ড হসপিটালস Dibrugarh for their tireless effort in reaching modern hospital facilities to rural Assam on the 22nd of March 2022. Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanabad, thank you very much. Moving on to the next category, the fifth category, that is Outstanding Contribution to Assam Healthcare. Nirugi Horiror Adhar, Bengaluru Stito, Narayana Health City Hospital. প্রত্যাহ্বান হাতত লৈ প্রায় অসম্ভব যেন লোকা কাম করাত সিদ্ধহস্ত হসপিটেলখন। অসমৰ পৰা যোৱা আনবছৰীয়া বিনোজিত ৰাভা আৰু তেওঁৰ চকুৰ অতি জটিল অস্ত্রোপচাৰ ইয়াৰ এক সুন্দৰ নিদৰ্শন।
গ্লোবেল মার্কেটতো সুনাম অর্জন করা হসপিটেলখনে অসম সরকারৰ সৈতে সহযোগিতাৰে বহুকেইটা স্কিমতো কাম কৰি গৈছে। 2021 বৰ্ষত 824টা অসমৰ পৰা যোৱা সার্জারি সফলতাৰে সম্পন্ন কৰিছে চিকিৎসালয়খনে। নিউজ 18 অসম নর্থ ইষ্টে হসপিটেলখনলৈ আগবঢ়াইছে আউটস্ট্যান্ডিং কন্ট্রিবিউশন টু আসাম হেলথ কেয়ার সন্মান। Now I would like to welcome on stage Dr. Nitin Manjunath, Facility Director of NH Health City, Bangalore, to please come forward and accept the award. The certificate of appreciation for outstanding contribution to Assam healthcare has been presented to NH Health City, Bangalore, for extending medical expertise and collaborating with state government in providing the state-of-the-art health support and service. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. So moving on to the next category, Paraborti Hosto Ti Hitan Huise, Outstanding Pharma Healthcare of Assam. And can we have the AV? Rest Healthcare Private Limited. Bailo Kalore Prai Sikitsa Prittir Proti Deorasil, Prabal Thauti. Ekhon Niruki Prithibi Korhar Hopun, Zoidip Debar. দরিদ্রতা কেতিয়াও হেঙার হবল নিদিয়া জয়দীপ দেবে ফার্মা কোম্পানির পর আরম্ভ করেছিল যাত্রা। এটা 40 গৰাকী কর্মীসহ উত্তর পূব আর বেঙ্গলর নামী দামি বিক্রেতা তথা যোগানকারী প্রতিষ্ঠান হিসাবে প্রতিষ্ঠিত রেস্ট হেলথকেয়ার প্রাইভেট লিমিটেড দেশের অন্যান্য প্রান্ত আশাবুর সঞ্চার করার লক্ষ্য বহি রাখিছে এইগৰাকী উদ্যমী জয়দীপ দেবে। আমি প্রতিষ্ঠান আগবাইছো Outstanding Pharma Healthcare of Assam, Honman. Eba Monsala Montron Chonam, Mr. Dhirendra Chandra Dev, GM Distribution, Rest Healthcare Private Limited. Apunak Amontron Chonaiso, Bata Grohan Kuribolo Onuru Chonaiso. This certificate of appreciation for outstanding pharma healthcare of Assam has been presented to Rest Healthcare Private Limited for being an emerging pharmaceutical service provider of the state. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Hoptom Tihitanolo Agbari Bolo Bisarim, the seventh category is Most Sustainable Quality Healthcare Service Provider. Pharma Marketing Uttar Purbansalar Sikit Salah Homohar, Ek Obinno Ongo. Pharma Marketing Aru Sikit Salah, Eta Mutrar Epiti Hipiti. চিকিৎসালয়ের বিছনার পৰা অক্সিজেনের সিলিন্ডারলৈ, আইসিইউ বিছনার পৰা পানির পাইপলৈ সকলো যোগান ধরা আর মেরামতি করার একমাত্র প্রতিষ্ঠান ফার্মা মার্কেটিং। নিউজ 18 অসম নর্থ ইষ্টৰ তরফৰ পৰা ফার্মা মার্কেটিং লৈ আগবঢ়োৱা হৈছে মোস্ট সাস্টেইনেবল কোয়ালিটি হেলথকেয়ার সার্ভিস প্রোভাইডারর সন্মান। Now like to welcome on stage Mr. Krit Kunal Dhawan, Director of Pharma Marketing. Okay, reading out the citation again, this certificate of appreciation for most sustainable quality healthcare service provider has been presented to Pharma Marketing for being the prime support service provider to key health industry of Assam on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Thank you. Dhanyabad Gyapon Kurisu, Akhon Grohon Kuribole Onurodh Thakil. We would like to mention that this year we are taking the theme Mission Smile, and our sponsor National Health Mission Assam has helped us in coordinating with Mission Smile involving the beneficiaries of Mission Smile. So before doing the performance, we will present to you a special AV on Mission Smile. Hahieti pindhilua Oleh Hahibio Pibo. এটা হাঁহি প্ৰতিটো সময়ত মুখখনত ধৰি ৰখাৰ প্ৰয়াস আমি সকলো সময়তেই কৰোঁ নহয় জানো। শিশুৰ ভুৱন ভুলোৱা হাঁহিটো আটাইতকৈ মৰম লগা অলংকাৰ নহয়নে? এই অলংকৰণত কেতিয়াবা অভাৱে দেখা দিয়ে। হয়, ঈশ্বৰ প্ৰদত্ত কোনো কোনো দেৱশিশুৱে দাঁত পাৰি উলিয়াবলৈও অপাৰগ হৈ পৰে। জন্মগত এই ৰোগ কেনেকৈ কোনে কৰিব প্ৰতিৰোধ? আহক হাঁহিকণ পিন্ধাই দিবলৈ তেওঁলোকৰ সাহস হওঁ। মিশন স্মাইল
আশাসুধীয়া এক প্রচেষ্টা, চিকিৎসা খণ্ডৰ বিশেষ সহায় অভিযান, শিশুৰ মুখমণ্ডলত জন্মগতভাৱে থকা ফাঁকৰ সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা, দেশৰ সৰ্ববৃহৎ চিকিৎসা খণ্ডৰ চেৰিটি এই মিছন স্মাইলৰ উদ্যোগ। স্মাইল সঁচাকৈ শিশুৰ ভুৱন ভুলোৱা হাঁহিতকৈ আৰু ভাল লগা হয়তো এই পৃথিৱীত একোৱে নাই। আৰু মিছন স্মাইলে এই হাঁহি তেওঁলোকৰ মুখত বিৰিঙাই তুলিছে। ধন্যবাদ শিৱম, থেংক ইউ শিৱম এণ্ড অল দ্য পাৰ্টিচিপেণ্টছ। ইমান সুন্দৰকৈ পাৰফৰ্মেঞ্চ আগবঢ়ালে, এটা জোৰে হাত চাপৰি বজাব আমি নিশ্চয় পাৰোঁ এই কণমানিসকলৰ বাবে। খুব নিৰ্ভয়েৰে ষ্টেজলৈ আহিছে, খুব সুন্দৰকৈ তেওঁলোকে অনুষ্ঠানটি আগবঢ়াই লৈ গৈছে। পৰৱৰ্তী শিতানলৈ আগবাঢ়িম আৰু এই শিতানটি হৈছে এক্সিলেঞ্চ ইন প্ৰিভেণ্টিভ হেল্থ চেক প্ৰগ্ৰাম। কেন ইউ হেভ দি এভি এপ'লো হস্পিটেলছ গুৱাহাটী। শৰীৰ পৰিচৰ্যা তথা নিৰীক্ষণৰ ক্ষেত্ৰত সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ অন্যতম আগশাৰীৰ প্ৰতিষ্ঠান এপ'লো হস্পিটেলে। অতি উন্নত সা সৰঞ্জামেৰে সম্পূৰ্ণ শৰীৰৰ পৰীক্ষাত আধুনিক পদ্ধতিৰে কাম কৰাৰ কৌশলে হস্পিটেলখনৰ গুণগত মান উন্নত কৰিছে। এপ'লো প্ৰ হেল্থ হৈছে ভাৰতৰ প্ৰথম এনে বিভাগ যাৰ জৰিয়তে ৰোগীয়ে ব্যক্তিগতভাৱে নিৰ্বাচন তথা চিকিৎসাৰ সকলো সুবিধা লাভ কৰাৰ সুযোগ লাভ কৰে। পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰতো সুকীয়া নাম আছে এপ'লো হস্পিটেলৰ। আমি নিউজ 18 অসম নৰ্থ ইষ্টে হস্পিটেলখনলৈ আগবঢ়াইছো এক্সেলেন্স ইন প্ৰিভেণ্টিভ হেল্থ চেক প্ৰগ্ৰেমৰ সন্মান। এবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাবলৈ বিচাৰিম মিষ্টাৰ উদয় বৰকাকতি, DGM এণ্ড হেড মাৰ্কেটিং অফ এপ'লো হস্পিটেলছ। আপোনাক আমন্ত্ৰণ জনাইছো, বঁটা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাম। সো রিডিং আউট দ্য সার্টিফিকেট, দ্য সার্টিফিকেট অফ এপ্রিসিয়েশন ফর এক্সেলেন্স ইন প্রিভেন্টিভ হেলথ চেক প্রোগ্রাম হ্যাজ বিন প্রেজেন্টেড টু এপ'লো হস্পিটেলস গুয়াহাটি ফর বিং দ্য লিডিং হেলথ কেয়ার ইনস্টিটিউট ইন ক্রিয়েটিং অ্যাওয়ারনেস অফ প্রিভেন্টিভ কেয়ার অ্যান্ড সার্ভিস অন দ্য 22nd অফ মার্চ 2022 গুয়াহাটি। সাইন বাই রাজেশ রায়না, গ্রুপ এডিটর, নিউজ 18 নেটওয়ার্ক। Now, shall we move on to the next category? And the ninth category is Excellence in Neurocare Services. AV, please. Ayur Sundra Super Speciality Hospital Uttar Pubar Akharir Sikitsa Pratistha Ayur Sundra Hospital Sikitsa Lohanat Neurological Disorder Bihekkoi Brain Razaror Sikitsa Hewa অন্যতম ৰূপত পোৱা যায়। নিউৰোট্ৰমা মূৰত আঘাতৰো সঠিক চিকিৎসা সেৱা আগবঢ়োৱা হয় এই হস্পিটেলখনত। সুদক্ষ আৰু অভিজ্ঞপুষ্ট চিকিৎসকৰ দলে যুত আগবঢ়ায় চিকিৎসা সেৱা। চিকিৎসা সেৱাৰ বিশ্বাসযোগ্য প্ৰতিষ্ঠান আয়ুৰচন্দ্ৰা হস্পিটেলক নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা এক্সেলেন্স ইন নিউৰো কেয়াৰ চাৰ্ভিচেছৰ সন্মান। এবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাবলৈ বিচাৰিম ডক্টৰ দীপজ্যোতি পায়ং আৰু ডক্টৰ সিমৰনজিত সিং, আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ। তেখেত দুয়োগৰাকীক আমন্ত্ৰণ জনাইছোঁ আৰু বঁটা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাম। দি চাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন ফৰ এক্সেলেঞ্চ ইন নিউৰো কেয়াৰ চাৰ্ভিচেছ হেজ বিন প্ৰেজেণ্টেড টু আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেল গুৱাহাটী ফৰ বিং দ্য লিডিং ডেষ্টিনেশ্যন অফ নিউৰো কেয়াৰ অন দ্য 22nd অফ মাৰ্চ 2022 গুৱাহাটী। চাইন বাই ৰাজেশ ৰাইনা, গ্ৰুপ এডিটৰ, নিউজ 18 নেটৱৰ্ক। লাহেকৈ আমি পৰৱৰ্তী শিতানটিলৈ আগবাঢ়িম আৰু এই শিতানটি হৈছে দ্য টেন্থ কেটেগৰী, দ্যাট ইজ মোষ্ট এডভান্সড ইকুইপড হস্পিটেল এণ্ড দি এ ভি প্লিজ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেল
অসম তথা উত্তৰ পূবৰ বাবে গৌৰৱৰ ধ্বজাবাহক চৰকাৰী খণ্ডৰ চিকিৎসা প্ৰতিষ্ঠান। দেশৰ ভিতৰতেই কেৱল শীৰ্ষ দুখন হস্পিটেলত উপলব্ধ চাইক্লট্ৰন মেচিন আৰু পেট MRI মেচিন। ইয়াৰেই এখন অন্যতম হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেল। বিশেষ উন্নত সা সৰঞ্জামৰ সংযোজনৰ বাবে দেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ আহে ৰোগী। নতুনকৈ সংস্থাপন কৰা কেথ লেব আৰু টেছলা MRI মেচিন চিকিৎসা খণ্ডৰ এক নতুন মাত্ৰা হিচাপে পৰিগণিত হৈছে। ইয়াৰ উপৰি লাইনিয়াৰ এক্সেলেৰেটৰ, পেট চিটি স্কেন মেচিন, ওৱান আই বেংক, CST স্ক্ৰিনিং কেম্প আদিৰ দৰে আধুনিক সা সৰঞ্জামৰ সুবিধা থকা চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনক আমি নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াইছো মোষ্ট এডভান্সড ইকুইপড হস্পিটেলৰ খিতাপ। I would now like to welcome on stage Professor Dr. Ashut Bhasha, Principal of GMCH, to please come forward and accept the award. Also would like to welcome Dr. Abhijit Sharma, Superintendent of GMCH. So reading out the citation, the Certificate of Appreciation for Most Advanced Equipped Hospital has been presented to Guwahati Medical College Hospital for providing best of the best and advanced technology to the healthcare sector of Assam. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. আগবাঢ়িম আৰু এই শিতান্তি দুখন প্ৰতিষ্ঠানক আমি বঁটা আগবঢ়াবলৈ বিচাৰিছোঁ এণ্ড দি কেটেগৰি ইজ এক্সেলেঞ্চ ইন ক্ৰিটিকেল কেয়াৰ চ' দ্য ফাৰ্ষ্ট এৱাৰ্ডি ইজ কেন বি হেভ দি AV এপ'ল' হস্পিটেলস গুৱাহাটী সৰ্ববৃহৎ ক্ৰিটিকেল কেয়াৰৰ সংখ্যা থকা হস্পিটেলত নাম অন্তৰ্ভুক্ত এপ'ল' হস্পিটেল মেডিকেল ICU নিউৰো ICU ষ্টেপ ডাউন ICU কাৰ্ডিয়েক ICU পিডিয়াট্ৰিক ICU আৰু নিঅ'নেটাল ICU সমৃদ্ধ এই হস্পিটেলখনত সকলো সুবিধাই উপলব্ধ। জটিল ৰোগাক্ৰান্ত ৰোগীক চিকিৎসালয়খনত অত্যন্ত যত্ন লোৱাটো ইয়াৰ এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। প্ৰতিটো ক্ৰিটিকেল কেয়াৰ বিভাগত সৰ্বোত্তম বিশেষজ্ঞ চিকিৎসক থকাটো হস্পিটেলখনৰ সফলতাৰ মূল চাবিকাঠি। ক্ৰিটিকেল কেয়াৰৰ দিশত সমগ্ৰ উত্তৰ পূবতেই শ্ৰেষ্ঠতম সেৱা আগবঢ়োৱা হস্পিটেলখনলৈ নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াইছো এক্সেলেঞ্চ ইন ক্ৰিটিকেল কেয়াৰৰ সন্মান। পঞ্চল আমন্ত্ৰণ জনাম ডক্টৰ দীপম শৰ্মা, কনচালটেণ্ট ক্ৰিটিকেল কেয়াৰ, টু প্লিজ কাম ফৰৱাৰ্ড এণ্ড একচেপ্ট দি এৱাৰ্ড এণ্ড অলছ' ৰিডিং আউট দি চাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন ফৰ এক্সেলেঞ্চ ইন ক্ৰিটিকেল কেয়াৰ হেজ বিন প্ৰেজেণ্টেড টু এপ'ল' হস্পিটেলচ গুৱাহাটী ফৰ বিং আ লিডিং নেম ইন ক্ৰিটিকেল কেয়াৰ চাৰ্ভিচেছ উইথ ডেডিকেটেড টীম এণ্ড ষ্টেট অফ দি আৰ্ট ফেচিলিটিজ অন দ্য 22nd অফ মাৰ্চ 2022 গুৱাহাটী, চাইন বাই ৰাজেশ ৰাইনা, গ্ৰুপ এডিটৰ, নিউজ 18 নেটৱৰ্ক। And now, let us introduce you to the next awardee of the 11th category, that is Excellence in Critical Care. Can you have the AV? Hayat Super Speciality Hospital 2009 sonor pra unnatamanor jatnore jotil rogakrantok khustho korar ekanto brot grohon kori ahise Hayat Hospital Private Limited e. অসম আৰু উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰ বিভিন্ন কোণৰ পৰা চিকিৎসালয়খনলৈ ৰোগীৰ সোঁত বয়। অভিজ্ঞ পুষ্ট ICU টীমটো ক্ৰিটিকেল কেয়াৰ স্পেচিয়েলিষ্ট, নাৰ্ছ, ফিজিঅ'থেৰাপিষ্ট, ডাইটিচিয়ান আৰু পেৰামেডিক্সৰ সমষ্টি। হেমডাইনেমিক, মেকানিকেল ভেণ্টিলেশ্যন, নিউৰো মনিটৰিং, কাৰ্ডিয়েক ডেফিব্ৰিলেশ্যন আদিৰ সুবিধাযুক্ত হস্পিটেলখন জটিল ৰোগাক্ৰান্তৰ বাবে উৎকৃষ্ট চিকিৎসা প্ৰতিষ্ঠান হিচাপে পৰিগণিত হৈছে। আমি হায়াত হস্পিটেললৈ আগবঢ়াইছো এক্সেলেঞ্চ ইন ক্ৰিটিকেল কেয়াৰৰ সন্মান। বঁটা গ্ৰহণ কৰিবলৈ মঞ্চলৈ এবাৰ আমন্ত্ৰণ জনাইছো মিষ্টাৰ আয়ুষকান্ত চক্ৰৱৰ্তী, এক্সিকিউটিভ ডিৰেক্টৰ অফ হায়াত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল। So we'll also be reading out the certificate. The Certificate of Appreciation for Excellence in Critical Care has been presented to Hyatt Super Speciality Hospital, Guwahati, for being a leading name in critical care service with the dedicated team and state-of-the-art facilities. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network.
পৰৱৰ্তী শিতানলৈ আগবাঢ়িবলৈ বিচাৰিম আৰু এই শিতানটি হৈছে এমাৰ্জিং চেইন অফ হেলথ কেয়াৰ ইউনিটছ ইন আসাম এবি প্লিজ গেট হস্পিটেল এই ইউনিট অফ বিপিপিআর হস্পিটেলস প্রাইভেট লিমিটেড গুৱাহাটীৰ দুৰ্ঘটনা ট্ৰমা আৰু তৎকালীন বিভাগৰ বিশেষ সুবিধাযুক্ত চিকিৎসা প্ৰতিষ্ঠান গেট হস্পিটেল অতি কম সময়ৰ ভিতৰত এক বৃহৎ নেটৱৰ্ক গঢ়ি অভিলেখ ৰচিছে হস্পিটেলখনে বিগত এটা বছৰতেই তিনিটাকৈ শাখা তথা কেৱল চাৰিটা বছৰত ভৰি থৈয়ে উত্তৰ পূবৰ সৰ্ববৃহৎ চিকিৎসা খণ্ডৰ এক অকল্পনীয় নেটৱৰ্ক গঢ়ি তুলিবলৈ সক্ষম হোৱা গেট হস্পিটেলক আমি নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াইছো ইমাৰ্জিং চেইন অফ হেলথ কেয়াৰ ইউনিটছ ইন আসামৰ সন্মান এই সন্মান গ্ৰহণ কৰিবলৈ এবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো ডক্টৰ উত্তম চৌধুৰী মেডিকেল ডিৰেক্টৰ গেট হস্পিটেল আপোনাক আমন্ত্ৰণ জনাইছো গামোচা ট্ৰফি আৰু চাৰ্টিফিকেট দ্যাট ৰিডছ দ্য চাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন ফৰ এমাৰ্জিং চেইন অফ হেলথ কেয়াৰ ইউনিটছ ইন আসাম has been presented to Gate Hospitals, unit of BPBR Hospitals Private Limited, for reaching out to the maximum towns across Assam by providing healthcare infrastructure and support in a short span of time. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. পৰৱৰ্তী শিতানলৈ আগবাঢ়িম আৰু এই শিতানটি হৈছে বেষ্ট মাল্টি স্পেচিয়েলিটি হস্পিটেল অফ দ্য ইয়াৰ এবি প্লিজ এপ'লো হস্পিটেলস গুৱাহাটীৰ এপ'লো হস্পিটেল উত্তৰ পূব ভাৰতৰ শ্ৰেষ্ঠ মাল্টি ছুপাৰ স্পেচিয়েলিটি হস্পিটেল এখন উন্নতমানৰ সা সৰঞ্জাম দক্ষ আৰু অভিজ্ঞপুষ্ট চিকিৎসকৰে সমৃদ্ধ হস্পিটেল হস্পিটেলখনে আগবঢ়ায় 24/7 ট্ৰমা দুৰ্ঘটনা আৰু তৎকালীন সুবিধা য'ত ষ্ট্ৰোক আৰু কাৰ্ডিয়েকো অন্তৰ্ভুক্ত নিউৰ' নেভিগেশ্যন ছিষ্টেমযুক্ত উত্তৰ পূবৰ প্ৰথমখন প্ৰতিষ্ঠান এপ'লো সমগ্ৰ উত্তৰ পূবৰ ভিতৰতে মিনিমেলি এক্সেছ কাৰ্ডিয়েক চাৰ্জাৰী এপ্ৰচৰ সহায়ত প্ৰথম হাৰ্ট টিউমাৰ ৰিমুভেল প্ৰচিডিউৰ আৰম্ভ কৰা প্ৰতিষ্ঠান এপ'লো হস্পিটেল অসমত TAVRৰ সহায়ত অপেন হাৰ্ট চাৰ্জাৰী নকৰাকৈ প্ৰথম হাৰ্ট ভাল্ভ ৰিপ্লেচমেণ্ট প্ৰচিডিউৰ সম্পন্ন কৰা চিকিৎসালয় হ'ল এপ'লো হস্পিটেল অসমত থলুৱা ডিজলভিং ষ্টেণ্ড ব্যৱহাৰকাৰী প্ৰতিষ্ঠান এপ'লো এই চিকিৎসালয়খনলৈ নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াবলৈ পাই সুখী হৈছো বেষ্ট মাল্টি স্পেচিয়েলিটি হস্পিটেল অফ দ্য ইয়েৰৰ সন্মান Now inviting on stage Dr. Abhijit Singh, Chief Operating Officer and Unit Head of Apollo Hospitals, Guwahati, to please come forward and receive the award. And I will read out a certificate. The certificate of appreciation for Best Multi-Speciality Hospital of the Year has been presented to Apollo Hospitals, Guwahati, for bringing in all discipline of healthcare services just under one roof. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Then, hello, Paravarti Kitantilio, Ami Akbari Bolo Bisari, the 14th category, and this category is for the Best Performing Hospital of the Year. And the AV, please. Ayur Sandra, Super Speciality Hospital. উত্তৰ পূবৰ NABH তৎকালীন বিভাগৰ বাবে সুকীয়া স্থান দখল কৰা আয়ুৰচন্দ্ৰা হস্পিটেলখনে কোভিড মহামাৰীৰ সময়ত কৰা বিশেষ সেৱাৰ বাবে সৰ্বত্ৰ প্ৰশংসাৰ পাত্ৰ হ'বলৈ সক্ষম হৈছে চিকিৎসালয়খনত 24/7 ক্ৰিটিকেল কেয়াৰৰ বাবে সষ্টম হৈ থাকে 75খন বিছনা পৃথকে পৃথকে থকা কাৰ্ডিঅলজি CTVS আৰু নিউৰলজিকেল ICU গোট হস্পিটেলখনৰ বিশেষত্ব এটা বছৰতেই 25,657গৰাকী বিভিন্ন বিভাগৰ ৰোগীয়ে আৰোগ্য লাভ কৰা আয়ুৰচন্দ্ৰা হস্পিটেলক আমি নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াইছো বেষ্ট পাৰফৰ্মিং হস্পিটেল অফ দ্য ইয়েৰৰ সন্মান বঁটা গ্ৰহণ কৰিবৰ বাবে মঞ্চলৈ এবাৰ আমন্ত্ৰণ জনাইছো মিষ্টাৰ মনোজ ডেকা CEO আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আৰু আমি আগবঢ়াবলৈ বিচাৰিম এখন ফুলাম গামোচা ট্ৰফি আৰু লগতে এখন চাৰ্টিফিকেট দ্য চাৰ্টিফিকেট ছেজ দ্য চাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন ফৰ বেষ্ট পাৰফৰ্মিং হস্পিটেল অফ দ্য ইয়াৰ হেজ বিন প্ৰেজেণ্টেড টু আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেল ফৰ বিং ওৱান অফ দ্য মষ্ট প্ৰমিছিং হেলথ কেয়াৰ ছাৰ্ভিচ প্ৰভাইডাৰ অফ আসাম
On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Well, Mission Smile, since its inception, has only one motive: to help transform cleft to smiles. And it's now time to bow down in front of those angels who are named as doctors, but in fact are angelic saviors, to bring smiles. Brace yourself actually for a very high octane dose of entertainment choreographed by Dhanji to the children of Mission Smile. Let everyone praise and appreciate the efforts of all the kids who have participated to show their hidden talent. And put your hands together and welcome these cute, talented kids. Manuhar bikahor lagi lagi, pithibiyo bikahor pothor ekhus dukhus koi agbari bodhoye. Homoyor lagi lagi, sikitsa bidganeu unmoti koi bodhoye. Lahe lahe manuhar dekhot dekha dia rugbur sinakto kori tar potikar bisara hol. Jibur biadhi babemar sinakto koron kori bopara nasil, teunluke dhoilo sil je kuno ba pap বা অভিশাপৰ ফলত নহ'লে ভাগ্য দুখতে এনেকুৱা হৈছে। ওঠ কটা তালুক ফটাটো আগৰ দিনৰ মানুহে এইবোৰ গ্ৰহণৰ সময়ত কৰা দুখৰ ফলত হোৱা বুলি ভাবিছিল। এই বেমাৰটোৰ নাম হৈছে ক্লেফ্ট লিপ। হৰি খালে খালে এই যথা মূৰ্খজনীক চা, আজি গহন লাগি আছে। এই গহনৰ অৱস্থাত গৰ্ভৱতী মহিলাই বচা কটা এইবোৰ কৰিব নেপায়। গৰ্ভত থকা সন্তানৰ বোলে উঠ কটা যায়, তালু কটা যায়। আমাৰ আই বোপাই কৈছিল, আমাৰ আই বোপাই কাকো তেওঁলোকৰ আই বোপাই কৈছিল, এনেকৈ সেই কথা চলিয়ে আহিছে। কৃষ্ণ কৃষ্ণ এইবোৰ নকৰিবি দেই। এইবোৰ অন্ধবিশ্বাস মা, তেনেকুৱা কোনো কথা নাই। কৃষ্ণ কৃষ্ণ, আজিকালি ছোৱালী বোৱাৰীক আৰু নোৱাৰিয়ে দুটা আখৰ যি পঢ়িব জানিলে, সিহঁতৰ মতে পৃথিৱীৰ সমস্ত কথাই ভুল। হেৰৌ, এইবোৰ মই বনাই কোৱা কথা নহয় নহয়, এইবোৰ নিয়ম আজোককাৰ দিনৰে পৰা চলি আহিছে আৰু পৃথিৱী থকালৈকে এইবোৰ নিয়ম চলিয়েই থাকিব। এইবোৰ সঁচা কথা, এইবোৰ অন্ধবিশ্বাস নহয়। ইহঁতৰ বোৱাৰী পমিলাক চায়া আজি কিমান নীতি নিয়মত আছে তাই, সেয়েহে লক্ষী বোৱাৰী। কৃষ্ণ কৃষ্ণ, ধন্যবাদ প্ৰভু, তুমি যে একো দায়িত্ব নধৰিলা। মা, তুমি আজিৰ দিনতো এইবিলাক কথা বিশ্বাস কৰা? মা, শিশুৰ জন্মগতভাৱে উঠ বা তালু কটা হোৱাটো এটা সাধাৰণ বেমাৰহে, আৰু এই বেমাৰটোৰ নাম হৈছে ক্লেফ্ট লিপ। ও মিনতি, ও মিনতি, ও মহে, কোন জনমত কি পাপ কৰিছিলো, ও মিনতি, ও গহনৰ দুখ লাগি লৰা পুতুৰ উঠ কটা ওলাল, কিবা পাপ কৰিছে, তাৰ ফলটো মোৰ নাতি পোনাটোৱে পালে। সিহৰেতো জীৱন মানুহৰ আগত মুখ উলিয়াবই নোৱাৰিব, সি প্ৰাণ খুলি মুখ নমনে কেতিয়াও হাঁহিব নোৱাৰিব। এইবোৰ মিছা কথা, জন্মগতভাৱে উৎকটা হোৱাটো এটা শাৰীৰিক বিজুতিহে, ইয়াত পাপ পুণ্যৰ কোনো কথা নাই খুৰী। কোনোবা শিশুৰ উৎকটা হলে একো আচৰিত হ'ব লগা নাই, এয়া কোনো বংশগত বেমাৰ নহয় আৰু আপুনি কোৱাৰ দৰে কোনো পাপৰ ফলো নহয়। আৰু আজিকালি এনেকুৱা উৎকটা হলেও ল'ৰা ছোৱালীয়ে প্ৰাণ খুলি হাঁহিব পাৰে। মানে এটা সাধাৰণ অপাৰেশ্যন কৰিলে উৎটো সম্পূৰ্ণ ভাল হৈ যায়, তেতিয়া তেওঁলোকে আনৰ আগত মুখ খুলিয়াব লাজ কৰিব নালাগে আৰু প্ৰাণ খুলি হাঁহিবও পাৰে। হয় নেকি? কিন্তু এই অপাৰেশ্যনতো বহুত টকা লাগিব। অপাৰেশ্যনৰ বাবদ এজন ল'ৰা বা ছোৱালীৰ নামত খৰচ হয় 17,500 to 20,000 টকা। কিন্তু সুখৰ কথাটো হ'ল, মিছন স্মাইলৰ অধীনত চৰকাৰে এনে অপাৰেশ্যন কৰি দিয়ে সম্পূৰ্ণ বিনামূলীয়াকৈ।
ভাৰত চৰকাৰৰ অধীনত অসম চৰকাৰেও মিছন স্মাইল আৰম্ভ কৰি অসমতো এনে অজস্ৰ ল'ৰা ছোৱালীৰ মুখত হাঁহি বিৰিঙাইছে আৰু মিছন স্মাইল আঁচনি ধৰাতলত বাস্তৱত ৰূপায়িত কৰিছে দেৱতা তুল্য ডক্টৰসকলে। গতিকে আহক উট কটাটো, অভিশাপ, পাপ, এনেবোৰ অন্ধবিশ্বাস আঁতৰাই সঠিক চিকিৎসা কৰি সকলোৰে উঠত হাঁহি বিৰিঙা। যি হাঁহি যায় সি জিকি যায়। They are mostly the children benefited by Mission Smile in Assam. And hope you all like the show, you enjoyed the show. And I would also take this opportunity to special thank Mr. Dhanjit for his choreography and Mrs. Shaheen Ajmi Bora for directing the show. Special thanks to all the staff of Mission Smile Guwahati. তেনেহ'লে আমি পৰৱৰ্তী আমাৰ যি কাৰ্যসূচী আগবঢ়াই লৈ যাওঁ, পৰৱৰ্তী এৱাৰ্ড কেটেগৰীলৈ আগবাঢ়িম। এণ্ড দি কেটেগৰী ইজ বেষ্ট হস্পিটেল এডমিনিষ্ট্ৰেটৰ অফ আসাম। কেন ইউ হেভ দি এবি শ্ৰী ৰঞ্জন কাকতি। 2001 চনৰ 1 মে'ত ডাউনটাউন হস্পিটেলৰ পৰা চাকৰি জীৱনৰ পাতনি মেলা শ্ৰী ৰঞ্জন কাকতিয়ে সুদীৰ্ঘ 21 বছৰ ধৰি এগৰাকী সুদক্ষ হস্পিটেল প্ৰশাসক হিচাপে কাম কৰি আছে। 6 Sigma লিডাৰশ্বিপ সামিট আৰু 6 Sigma এক্সিলেঞ্চ এৱাৰ্ডছ লাভ কৰিবলৈ সক্ষম হৈছে শ্ৰী ৰঞ্জন কাকতিয়ে। শ্ৰী ৰঞ্জন কাকতিয়ে আসাম ডাউনটাউন ইউনিভাৰ্চিটিত হস্পিটেল মেনেজমেণ্ট বিষয়ত গৱেষণাও আৰম্ভ কৰিছে। বৰ্তমান দিছপুৰ হস্পিটেলৰ প্ৰশাসনিক সঞ্চালক হিচাপে 2009 চনৰ পৰা কৰ্মৰত হৈ আছে কাকতি। তেওঁক আমি নিউজ 18 অসম নৰ্থ ইষ্টে বেষ্ট হস্পিটেল এডমিনিষ্ট্ৰেটৰ অফ দ্য ইয়েৰৰ সন্মানেৰে বিভূষিত কৰিবলৈ পাই নথৈ আনন্দিত হৈছোঁ। আৰু এই সন্মান গ্ৰহণ কৰিবলৈ মঞ্চলৈ এবাৰ আমন্ত্ৰণ জনাইছোঁ মিষ্টাৰ ৰঞ্জন কাকতি। This certificate of appreciation for best hospital administrator of Assam has been presented to Mr. Ranjan Kakoti for his contribution towards hospital management and holistic development of the healthcare infrastructure on the 22nd of March 2022 Guwahati, signed by Rajesh Raina, group editor, News 18 Network. Dhanyabad. Akhon grahan koribole onurodh janalo aru ebar ami poroborti hitane loi agbarhim. The category is enterprising leader of the year. AV please. ৰূপক বৰুৱা। পূব ভাৰতৰ স্বাস্থ্যসেৱা আৰু প্ৰশাসনিক দিশত লেখত ল'বলগীয়া নাম ৰূপক বৰুৱা। প্ৰত্যাহ্বান তেওঁৰ প্ৰিয়, বাধাৰ প্ৰাচীৰ ভঙাত সিদ্ধহস্ত। নতুন প্ৰযুক্তি, পদ্ধতি আৰু প্ৰটকলেৰে ভৱিষ্যত দ্ৰষ্টা তেওঁ। কেৰিয়াৰত বহু চিকিৎসা খণ্ডৰ অভিজ্ঞতা বুটলি AMRI চিকিৎসালয়ত মুখ্য কাৰ্যবাহী বিষয়া হিচাপে যোগদান কৰাৰ পাছতে অভিলেখ সংখ্যক উত্থান দেখা যায় ৰূপক বৰুৱাৰ কৰ্মজীৱনত। তেওঁৰ যোগদানৰ পাছতেই হেলথ কেয়াৰৰ ক্ষেত্ৰত সৰ্ববৃহৎ ব্ৰেণ্ড হিচাপে প্ৰতিষ্ঠিত হয় AMRI। 30 বছৰীয়া অভিজ্ঞতাৰে সমৃদ্ধ তেওঁ মাল্টি স্পেচিয়েলিটি, ছুপাৰ স্পেচিয়েলিটি, বিশ্ববিখ্যাত ক্লিনিচিয়ান হিচাপেও খ্যাতি আৰ্জিবলৈ সক্ষম হৈছে। তেওঁক আমি নিউজ 18 অসম নৰ্থ ইষ্টে আগবঢ়াইছোঁ এণ্টাৰপ্ৰাইজিং লিডাৰ অফ দ্য ইয়েৰৰ সন্মান। এণ্টাৰপ্ৰাইজিং লিডাৰ অফ দ্য ইয়েৰ এই সন্মান গ্ৰহণ কৰিবলৈ মই এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ মিষ্টাৰ ৰূপক বৰুৱা। And the certificate I'm reading out, this certificate of appreciation for enterprising leader of the year has been presented to Mr. Rupak Borua for his special contribution towards healthcare sector of Assam on the 22nd of March 2022 Guwahati, signed by Rajesh Raina, group editor, News 18 Network. Are ebar poroborti hitanolo agbarhim, and the category is best hospital administrative leader of the year. So can we know about the winner? ডক্টৰ অভিজিত শৰ্মা, উত্তৰ পূবৰ সৰ্ববৃহৎ চিকিৎসা প্ৰতিষ্ঠানৰ মুৰব্বী। সুদীৰ্ঘ 13 বছৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ সৈতে জড়িত হৈ বৰ্তমান তেওঁ চিকিৎসা মহাবিদ্যালয়খনৰ অধীক্ষকৰ গুৰু দায়িত্ব পালন কৰি আছে। যথেষ্ট অভিজ্ঞপুষ্ট ডক্টৰ শৰ্মাৰ আছে 3000 ঘণ্টা নিমছত জৰুৰীকালীন বিষয়া হিচাপে কৰ্মৰত হোৱাৰ বিৰল অভিজ্ঞতা। ডিজাষ্টাৰ মেনেজমেণ্টৰ ষ্টেট নডেল অফিচাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰা ডক্টৰ অভিজিত শৰ্মা
আমি বেস্ট হসপিটেল এডমিনিষ্ট্রেটিভ লিডার অফ দ্য ইয়ার সন্মানেৰে বিভূষিত কৰিবলৈ পাই নথৈ আনন্দিত। পঞ্চল আমন্ত্রণ জানাইছো বেস্ট হসপিটেল এডমিনিষ্ট্রেটিভ লিডার অফ দ্য ইয়ার ডক্টর অভিজিৎ হরবাগ। And reading out the certificate of appreciation for Best Hospital Administrative Leader of the Year has been presented to Dr. Abhijit Horma for his astute and acumen in steering the Premier Healthcare Institute, GMCH, to higher level of excellence on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. ধন্যবাদ। লাহেকে আমি পরবর্তী শিতানলৈ আগবাঢ়ো। এই পরবর্তী শিতানটি হয়েছে সার্জন অফ দ্য ইয়ার, ক্যান উই হ্যাভ দ্য এভি, ডক্টর বেদব্রত পাঠক। স্বকীয়তা আর স্বদেশ প্রেমর অনন্য উদাহরণ দাঙি ধরি চিকিৎসা ক্ষেত্রত বিরল চানেকি দাঙি ধরা চিকিৎসক ডক্টর বেদব্রত পাঠক। আনর তলতিয়া হয়ে নহয়, নিজাববিয়াক মনে বিচরা কাম করার আছিল তেওঁৰ দুর্বার হেঁপাহ। তেওঁৰ চিন্তা আর কষ্টত ধন ধরে উঠিল গীত হসপিটেল। লেপ্রোস্কোপিক সার্জারীত সিদ্ধহস্ত ডক্টর পাঠকে 30,000তকৈও অধিক সার্জারি করে ইতিমধ্যেই গড়িছে অভিলেখ। তেওঁক আমি সার্জন অফ দ্য ইয়ার সন্মানেৰে বিভূষিত কৰিবলৈ পাই নথৈ আনন্দিত। সার্জন অফ দ্য ইয়ার ডক্টর বেদব্রত পাঠক, আপনার আমন্ত্রণ জানাইছো মঞ্চলৈ, বঁটা গ্রহণ করবলৈ অনুরোধ জানাইছো। এন্ড রিডিং আউট দ্য সার্টিফিকেট, দিস সার্টিফিকেট অফ অ্যাপ্রিসিয়েশন ফর সার্জন অফ দ্য ইয়ার হ্যাজ বিন প্রেজেন্টেড টু ডক্টর বেদব্রত পাঠক ফর হিজ সেফ হ্যান্ড ইন সাকসেসফুলি ক্যারিং আউট কমপ্লেক্স অপারেশনস অন দ্য 22nd অফ মার্চ 2022, গুয়াহাটি, সাইন বাই রাজেশ রায়না, গ্রুপ এডিটর, নিউজ 18 নেটওয়ার্ক। পরবর্তী শিতানলৈ আগবাড়ো। এন্ড দ্য ক্যাটেগরি ইজ Doctor of the Year, AV please. Dr. Harsha Bhattacharjee, একেধাৰে সুদক্ষ শিক্ষক, ক্লিনিচিয়ান, চিকিৎসক, সমাজকৰ্মী। তেওঁ চন 1994 মুকলি হৈছিল গুৱাহাটীস্থিত শংকৰদেৱ নেত্ৰালয়। পুহি ৰখা সপোনটোক সফল ৰূপ দিবলৈ সক্ষম হৈছিল ডক্টৰ হৰ্ষ ভট্টাচাৰ্যীয়ে। তেওঁ জীৱনকালত 100,000 কেটাৰেক অপাৰেশ্যন, 30,000 ভিট্রিও রেটিনেল সার্জারি সম্পন্ন করেছে। ডক্টর হর্ষ ভট্টাচার্যীক আমি নিউজ 18 অসম নর্থ ইস্টে ডক্টর অফ দ্য ইয়ার সম্মান আগবাবলে পাই নথৈ আনন্দিত। And the doctor of the year is Dr. Harsha Bhattacharjee, but তেখেত আমার হইতে এই মুহূর্তত নাই। তেখেতর his wife, his better half Dr. Kasturi Bhattacharjee will be accepting the award on his behalf. And reading out the certificate of appreciation for Doctor of the Year has been presented to Dr. Harsha Bhattacharjee for his distinguished service in helping people with better sight on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanabad. And to the next award now, to the next award category, which is Distinguished Career Award. Dr. Sanjeev Kakoti. 1985 চনতেই অসম চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত চিকিৎসক হিচাপে যোগদান কৰা ডক্টৰ সঞ্জীৱ কাকতি বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ পদত অধিষ্ঠিত। ছাত্ৰ ছাত্ৰীসকলৰ মাজত বহুলভাৱে জনপ্ৰিয় ডক্টৰ কাকতি ডায়েবেটলজি, ৰিউমেটলজি আৰু ইনফেকচন ডিজিজৰ ক্ষেত্ৰখনত গৱেষণাৰ জৰিয়তে অপূৰণীয় অৱদান আগবঢ়াই গৈছে। 37 বছৰে চিকিৎসা জগতলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে আমাৰ পৰিয়ালৰ তৰফৰ পৰা তেওঁলৈ আগবঢ়াইছো ডিষ্টিংগুইষ্ড কেৰিয়াৰ এৱাৰ্ড। ডিষ্টিংগুইষ্ড কেৰিয়াৰ এৱাৰ্ড আৰু এই সন্মানটি গ্ৰহণ কৰিবলৈ এবাৰ আমন্ত্ৰণ জনাইছো মঞ্চলৈ ডক্টৰ সঞ্জীৱ কাকতি, প্ৰিন্সিপাল এণ্ড চিফ সুপাৰিণ্টেণ্ডেণ্ট অফ AMCH ডিব্ৰুগড়। এণ্ড ৰিডিং আউট দ্য Certificate of Appreciation for Distinguished Career Award has been presented to Dr. Sanjeev Kakoti for his leadership in guiding AMCH Dibrugarh
as Premier Health Institute on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Praya, here me, Hek Parjami, Uponito Hoisuhi, and moving on to the next category, which is Super Specialist of the Year. AV, please. Dr. Bhavadev Goswami, Hepatitis B, আৰু হেপেটাইটিছ চিৰ প্ৰাদুৰ্ভাৱ আৰু ইয়াৰ প্ৰতিকাৰৰ বাবে সদায় চিন্তিত তেওঁ। বিগত 8 বছৰে কৰ্মশালা পাতি কিবালানি কনফাৰেন্সৰ যোগেদি যেনেকৈ সম্ভৱ তেওঁ সকলোকে বুজাবলৈ চেষ্টা কৰি আছে। ইয়াৰ লক্ষণ প্ৰতিকাৰৰ কথা অৱগত কৰিছে ডক্টৰ ভৱদেৱ গোস্বামীয়ে। ইয়াৰ পূৰ্বে 2020 চনত আমাৰ হেলথ কেয়াৰ অনুষ্ঠানত ডক্টৰ অফ দ্য ইয়েৰ সন্মানেৰে খ্যাতি আৰ্জিবলৈ সক্ষম হোৱা ডক্টৰ ভৱদেৱ গোস্বামীক এইবাৰ আমি ছুপাৰ স্পেচিয়েলিষ্ট অফ দ্য ইয়েৰ 2022ৰ সন্মান আগবঢ়াবলৈ পাই অত্যন্ত সুখী। ছুপাৰ স্পেচিয়েলিষ্ট অফ দ্য ইয়েৰ গেষ্ট্ৰোএণ্ট্ৰোলজিষ্ট ডক্টৰ ভৱদেৱ গোস্বামী, আপোনাক আমন্ত্ৰণ জনাইছো মঞ্চলৈ সন্মানটি গ্ৰহণ কৰিবলৈ। এখন এই ফুলাম গামোচা, এটি ট্ৰফি আৰু চাৰ্টিফিকেটেৰে সন্মান যাচিবলৈ বিচাৰিছো। দ্য চাৰ্টিফিকেট ৰিডছ, The Certificate of Appreciation for Super Specialist of the Year has been presented to Dr. Bhavadev Goswami for being a leading name in the field of gastroenterology for his immense contribution in the healthcare sector of the state. On the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. Dhanyabad. Aru ahi, ahi, ami, ekepari amar khekhor hitanti loi ahi paisuhi. And this category is Lifetime Achievement Award for Contribution to Healthcare of Assam. Can we have the AV? Professor Dr. Narendranath Barma, Jibonjura Hadonat Protiteo, Bohurastio, Antorastio, Tota Rajik Honmanere Bibukito, Dr. Narendranath Barma. Sikitsa Brittir Homantralkoi, Hikokota Brittiku Aguelojua, Dr. Barmon. GMCHৰ প্ৰাক্তন মুখ্য অধীক্ষক, গুৱাহাটী বিশ্ববিদ্যালয়ৰ মেডিচিন বিভাগৰ ডিন অফ ফেকাল্টি হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল তেওঁ। দৰিদ্ৰ শ্ৰেণী, চাহবাগানৰ বসতিস্থিত লোকসকলক প্ৰতিটো সময়তেই পাৰ্যমানে সহায়ৰ হাত আগবঢ়াই আহিছে তেওঁ। ৰেড ক্ৰছ ছচাইটি আৰু ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ আজীৱন সদস্য ডক্টৰ বৰ্মন 2003 চনত সন্মানীয় আৰ্জি বৰুৱা বঁটাৰে বিভূষিত হৈছিল ডক্টৰ নৰেন্দ্ৰনাথ বৰ্মন। হাতাকিটা বসন্তত ভৰি থোৱা ডক্টৰ নৰেন্দ্ৰনাথ বৰ্মনে এতিয়াও ৰোগী চোৱা তথা চিকিৎসা সেৱা অব্যাহত ৰাখিছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড ফৰ কণ্ট্ৰিবিউচন টু হেলথ কেয়াৰ অফ আছাম সন্মানেৰে তেওঁক সন্মানিত কৰিবলৈ পাই আহ্লাদিত। জীৱনজোৰা সাধনা বঁটা, এই বঁটা গ্ৰহণ কৰিবলৈ মই প্ৰফেচাৰ ডক্টৰ নৰেন্দ্ৰনাথ বৰ্মন আপোনাক আমন্ত্ৰণ জনাইছোঁ। এণ্ড দিছ ডেফিনেটলি ডিজাৰ্ভছ আ ষ্টেণ্ডিং অভেশ্যন। জোৰে হাত চাপৰি আমি এখনমান বজাব পাৰোঁ এই জীৱনজোৰা সাধনা বঁটাৰ বাবে। প্ৰফেচাৰ ডক্টৰ এন এন বৰ্মন, আপোনাক আমন্ত্ৰণ জনাইছোঁ। এণ্ড আম এগেইন ৰিডিং অফ দ্য চাৰ্টিফিকেট, দ্য চাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন ফৰ লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড for contribution to healthcare of Assam has been presented to Professor Dr. Narendranath Barman for his tireless service to the healthcare sector of Assam on the 22nd of March 2022, Guwahati, signed by Rajesh Raina, Group Editor, News 18 Network. দুআষাৰ মই অকণমান অনুৰোধ জনাইছোঁ, আপুনি অকণমান যদি ৰ আমাক দুআষাৰ কয়। ৰেচপেক্টেড চিফ গেষ্ট মিষ্টাৰ কেশৱ মহন্ত, অনাৰেবল মিনিষ্টাৰ অফ হেলথ ফেমিলি ৱেলফেয়াৰ চায়েন্স এণ্ড টেকনলজি IT গভৰ্ণমেণ্ট অফ আছাম, মাই কণ্টেম্পৰাৰী প্ৰফেচনেল কলিগছ, অৰ্গেনাইজাৰ্ছ অফ দিছ ফাংচন, Ladies and gentlemen,
I deem it a very proud privilege that the News 18 network has bestowed upon me the Healthcare Excellence Award 2022. That will be cherished as a memorable day in my life. Ladies and gentlemen, so far my individual contributions in the healthcare sector of our state is concerned, I have rendered my government service as a medical teacher as well as physician for more than 3 decades of my life. Not only that, even after my retirement in 1998, I have been taking care of the ailing patients till today. Your felicitation to myself for Lifetime Achievement Award will remain a landmark for the rest of my life. ধন্যবাদ আমাক দুয়াশাৰকৈ অনুপ্ৰাণিত কৰাৰ বাবে আৰু এইবাৰ মই আমাৰ মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াক আমাক দুয়াশাৰ ক'বলৈ অনুৰোধ জনাম। নিউজ 18 আসাম নর্থ ইস্ট আজি আয়োজন করা হেলথ কেয়ার এক্সিলেন্স অ্যাওয়ার্ডস এই অনুষ্ঠানত ইয়ার এক্সিকিউটিভ ভাইস প্রেসিডেন্ট নেটওয়ার্ক 18 রাজেশ চৰণ ডাঙৰীয়া কে প্রমুখ্য করে রিজনেল হেড বেজবৰুৱা আৰু ইয়াত উপস্থিত হোৱা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়কে ধৰি বিভিন্ন আগশাৰীৰ স্বাস্থ্য প্ৰতিষ্ঠান আৰু অসমৰ গ্ৰাম্য অঞ্চলৰ ক্ষুদ্ৰ চিকিৎসালয়কে ধৰি বিভিন্ন ক্ষেত্ৰত তেখেতসকলৰ জীৱনজোৰা যি কণ্ট্ৰিবিউচন বা অৱদান থকা অসমৰ আগশাৰীৰ ব্যক্তিসকল যিসকলে জীৱনক মানৱ সেৱাৰ ব্ৰত হিচাপে নিজকে আগবঢ়াই দিলে আৰু তাৰ জৰিয়তেই ওৰে জীৱনটো মানৱ সেৱাৰ কাৰণে উৎসৰ্গা কৰিলে তাৰে ইয়াত আমাৰ সকলোৰে জ্যেষ্ঠ ডক্টৰ বৰ্মন ডাঙৰীয়া কে প্ৰমুখ্য কৰি মই একাধিক হয়তো সম্বোধন কৰা সময় লাগিব গতিকে তেখেতকে প্ৰমুখ্য কৰি ইয়াত উপস্থিত থকা আমাৰ স্বাস্থ্যসেৱা খণ্ডটোত এক আমূল পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰা এইসকলক মোৰ প্ৰথমতে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা সকলোকে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সামূহিকভাৱে কেতিয়াবা কিবা সংকট আহিছে, ক্ৰাইচিছ আহিছে, বিশেষকৈ কোভিড-19 আমাৰ এটা দীঘলীয়া নতুন অভিজ্ঞতাৰ মাজত নিজকে তেখেতসকলে জীৱনক তুচ্ছ কৰি যিধৰণে সেৱা আগবঢ়ালে এইটো মানৱ ইতিহাসত এক অতি উল্লেখনীয় সময় হিচাপে পৰিগণিত হ'ব আৰু এই উল্লেখনীয় সময়টোৰ এক সমুখৰ
সেনাপতি হিচাপে সম্মুখৰ যোদ্ধা হিচাপে আপোনালোকে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিলে। ই মানৱ জাতিয়ে সদায় স্বীকৃতি দিব আৰু সদায় ইয়াক আপোনালোকক কৃতজ্ঞতাৰে সোঁৱৰিব। আজি নিউজ 18-এ মই ইয়ালৈ শুনি আছিলোঁ, নহা হ'লে মই অনুভৱ কৰিব নোৱাৰিলোহেঁতেন, যে তেখেতসকলে অসমৰ চুকে কোণে বিচাৰি বুটলি আনি আৰু স্বাস্থ্য ক্ষেত্ৰখনৰ যিসকলে এক বিশেষ ভূমিকা গ্ৰহণ কৰিছে তেখেতসকললৈকে কেউদি সামৰি একত্ৰিত কৰি আজি উৎসাহিত কৰিলে, নিশ্চয় বাকী যিসকল এই ক্ষেত্ৰখনত আছে তেওঁলোকো উৎসাহিত হ'ব। এইকাৰণে উৎসাহিত হ'ব যে তেখেতসকলে আজি দেখিছে যে এই ক্ষেত্ৰখনত যদি আমি খুব একাগ্ৰতাৰে আগবাঢ়োঁ নিশ্চয় ইয়াৰ এক স্বীকৃতি আছে। যি স্বীকৃতি আজি আপোনালোকে প্ৰদান কৰিলে, এই স্বীকৃতিয়ে আমাৰ সকলোকে, বিশেষকৈ এই স্বাস্থ্য ক্ষেত্ৰখনত যিসকলে এক অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে তেখেতসকলক উৎসাহিত কৰিব। আমি আশা কৰিছোঁ চৰকাৰী খণ্ড হওক বেচৰকাৰী খণ্ড হওক, ৰাইজে সেৱা পাব লাগে, ৰাইজে তাৰ পৰা উপকৃত হ'ব লাগে, জনসাধাৰণ উপকৃত হ'ব লাগে, সেইটো আমাৰ সামূহিক লক্ষ্য। ইয়াত আপোনালোকৰ সকলো সহায় সহযোগিতা কামনা কৰিছোঁ আৰু পুনৰবাৰ নিউজ 18 আসামক মই মোৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আপোনালোকে এই যিটো আজি আয়োজন কৰিলে বা প্ৰতি বছৰে আয়োজন কৰি আহিছে, ভৱিষ্যতে ইয়াক আকৌ ইয়াতকৈও অধিক ফলপ্ৰসূভাৱে আপোনালোক আগুৱাই যাব, এই কথা ৰাখিয়ে মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ মন্ত্ৰী মহোদয় ডাঙৰীয়া। চ' উড লাইক টু কল অন ষ্টেজ আৰ জুৰি ডক্টৰ যদুনাথ বুঢ়াগোহাঁই, ডক্টৰ অৰূপজ্যোতি কলিতা এণ্ড অলছো মিষ্টাৰ মহাদেৱ ডেকা। আপোনালোক আটাইকেইগৰাকীকে মঞ্চলৈ আহিবলৈ অনুৰোধ জনাম। আমাৰ বিচাৰকসকল, তেওঁলোকে বিচাৰি উলিয়াইছে যোগ্যজনক বহুতৰে মাজৰ পৰা বাছি, ডক্টৰ যদুনাথ বুঢ়াগোহাঁই, ডক্টৰ অৰূপজ্যোতি কলিতা আৰু মিষ্টাৰ মহাদেৱ ডেকা। আমি একোখনি ফুলাম গামোচা মেমেণ্টো আৰু ফুলৰ টোপাৰে আপোনালোকক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বিচাৰিম। ধন্যবাদ। সো নাও উই হ্যাভ অলমোস্ট কাম টু দি এন্ড অফ দ্য প্রোগ্রাম। উড নাও লাইক টু রিকোয়েস্ট মিস্টার রাজেশ সরিন, এক্সিকিউটিভ ভাইস প্রেসিডেন্ট নেটওয়ার্ক 18, টু প্রেজেন্ট দ্য ভোট অফ থ্যাঙ্কস। গুড ইভিনিং, অন বিহাফ অফ নেটওয়ার্ক 18, আই উড লাইক টু থ্যাঙ্ক অনারেবল মিনিস্টার স্যার এন্ড অল দ্য এমিনেন্ট গেস্টস। Healthcare Excellence Award is an effort to recognize and celebrate the contribution of all the eminent health institutions, doctors and health workers. We thank all of you for joining us today, and I would also like to thank our sponsors to helping in us in making it success. Thank you very much. Would finally like to thank our sponsors once again. Oil India Limited presents News 18 Akhom Healthcare Excellence Awards 2022 in association with Directorate of Health Services, Family Welfare Assam, National Health Mission Assam, Assam State AIDS Control Society and State Bank of India. Ar yare hoite ami amar ei bishesh onusthan hamorisu hokoluke dhonnobad.